মই আমাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ক্লাছলৈ সকলোকে স্বাগতম জনাইছোঁ ইতিমধ্যে আমি ক্লাছ টেনৰ সমাজ বিজ্ঞানৰ ৰাজনীতি বিজ্ঞান খণ্ডৰ দ্বিতীয় পাঠ ৰাষ্ট্ৰসংঘ নামৰ পাঠটো বিস্তৃতভাৱে আলোচনা কৰিছোঁ দুটা ভিডিঅ'ৰ মাধ্যমেৰে আৰু এই পাঠৰ চমু প্ৰশ্নৰ উত্তৰসমূহ এটা ভিডিঅ'ত ইতিমধ্যে দিয়া হৈছে আৰু বাকী অংশ যি চমু প্ৰশ্নৰ উত্তৰসমূহ আছে সেইখিনিলৈ আজি তোমালোকৰ মাজত মই উপস্থিত হৈছোঁ এই বাকী অংশসমূহ আজি আলোচনা কৰিম তো আজিৰ ক্লাছৰ প্ৰথম প্ৰশ্ন হ'ব ৰাষ্ট্ৰসংঘৰ অংগ কেইটা আৰু কি কি ৰাষ্ট্ৰসংঘৰ অংগ হৈছে ছয়টা এক নম্বৰ সাধাৰণ সভা দুই নম্বৰ নিৰাপত্তা পৰিষদ তিনি নম্বৰ অৰ্থনৈতিক আৰু সামাজিক পৰিষদ চাৰি নম্বৰ ন্যাস ৰক্ষী পৰিষদ পাঁচ নম্বৰ আন্তৰ্জাতিক ন্যায়ালয় আৰু ছয় নম্বৰ হৈছে সচিবালয় ইয়াৰ পিছৰ প্ৰশ্ন হ'ব ৰাষ্ট্ৰসংঘৰ আটাইতকৈ বৃহত্তম অংগটোৰ নাম কি ৰাষ্ট্ৰসংঘৰ আটাইতকৈ বৃহত্তম অংগটোৰ নাম হৈছে সাধাৰণ সভা নেক্সট কুৱেশ্যন সাধাৰণ সভালৈ ইয়াৰ সদস্য ৰাষ্ট্ৰসমূহে কেইজনকৈ প্ৰতিনিধি পঠাব পাৰে আমি জানো সাধাৰণ সভালৈ ইয়াৰ সদস্য ৰাষ্ট্ৰসমূহে ইয়াৰ পিছৰ প্ৰশ্ন সাধাৰণ সভাৰ সদস্য ৰাষ্ট্ৰসমূহে ভোটদানৰ সময়ত অৰ্থাৎ নিৰ্বাচনৰ সময়ত কেইটাকৈ ভোটদানৰ ক্ষমতা লাভ কৰে ইয়াৰ উত্তৰ হব এটাকৈ ভোটদানৰ ক্ষমতা লাভ কৰে সাধাৰণ সভাৰ সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান এইটো ওৱান নাইনটি থ্ৰীখন হ'ব অৰ্থাৎ ৰাষ্ট্ৰসংঘৰ যিমান কেইখন সদস্য ৰাষ্ট্ৰ আছে সকলোৱে সাধাৰণ সভাৰ সদস্য ইয়াৰ পিছৰ প্ৰশ্ন হ'ব যে ৰাষ্ট্ৰসংঘৰ আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু কাৰ্যকৰী অংগটোৰ নাম কি ই হ'ব নিৰাপত্তা পৰিষদ ইয়াক কাৰ্যকৰী অংগ বুলি কোৱা হয় ইয়াৰ পিছৰ প্ৰশ্ন নিৰাপত্তা পৰিষদৰ সদস্যসমূহ কেই ধৰণৰ সদস্য থাকে অৰ্থাৎ নিৰাপত্তা পৰিষদখন কেই ধৰণৰ সদস্য ৰাষ্ট্ৰৰে গঠিত হয় ই দুই ধৰণৰ সদস্য ৰাষ্ট্ৰৰে গঠিত হয় যেনে এক নম্বৰ স্থায়ী সদস্য ৰাষ্ট্ৰ দুই নম্বৰ অস্থায়ী সদস্য ৰাষ্ট্ৰ এতিয়া প্ৰশ্ন আহিব পাৰে নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰ কেইখন আৰু কি কি আমি জানো নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰৰ সংখ্যা হৈছে পাঁচখন এক নম্বৰ ইংলেণ্ড দুই নম্বৰ আমেৰিকা তিনি নম্বৰ চীন চাৰি নম্বৰ ৰাছিয়া পাঁচ নম্বৰ ফ্ৰান্স মই নাম্বাৰ হিচাপে কৈছোঁ ওলট পালটকৈ ক'লেও কোনো ধৰণৰ অসুবিধা নাই ইংলেণ্ড আমেৰিকা চীন ৰাছিয়া আৰু ফ্ৰান্স এই পাঁচখন হৈছে নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰ ইয়াৰ পিছত কুৱেশ্যন হ'ব পাৰে নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান বৰ্তমান সময়ত ইয়াৰ সংখ্যা হৈছে দহখন দহখন কিন্তু প্ৰশ্ন কৰিব পাৰে যে ৰাষ্ট্ৰসংঘৰ আৰম্ভণি সময়ত নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান আছিল ই আছিল ছয়খন এতিয়া প্ৰশ্ন কৰিব পাৰে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্য ৰাষ্ট্ৰৰ সংখ্যা ছয়ৰ পৰা দশলৈ কেতিয়া বৃদ্ধি কৰা হৈছে অৰ্থাৎ সদস্যৰ সংখ্যা ছয়ৰ পৰা দশলৈ বঢ়োৱা হৈছে ইয়াৰ উত্তৰ হ'ব নাইনটিন থ্ৰী চনত ইয়াৰ পিছৰ প্ৰশ্ন হ'ব পাৰে নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্য ৰাষ্ট্ৰসমূহক কোনে নিৰ্বাচিত কৰে উত্তৰত আহিব সাধাৰণ সভাই নিৰ্বাচিত কৰে প্ৰশ্ন হব পাৰে নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্য ৰাষ্ট্ৰসমূহৰ কাৰ্যকাল কেইবছৰ সিহঁতৰ কাৰ্যকাল হৈছে দুই বছৰ প্ৰশ্ন হ'ব পাৰে যে নিৰাপত্তা পৰিষদত কোনো এটা সিদ্ধান্ত গ্ৰহণ কৰাৰ ক্ষেত্ৰত অতি কমও কেইখন সদস্য ৰাষ্ট্ৰই সমৰ্থন আগবঢ়াব লাগিব ইয়াৰ উত্তৰ হব অতি কমৌ নখন সদস ৰাষ্ট্ৰই সমৰ্থন আগবঢ়াব লাগিব প্ৰশ্ন হ'ব পাৰে ভেটু কি বা ভেটু ক্ষমতা কাক বুলি শ্বৰ্ট প্ৰশ্ন হিচাপে মই কৈ আছো যে ভেটু হৈছে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰসমূহৰ একচেতিয়া ক্ষমতা ইয়াৰ পিছত প্ৰশ্ন হ'ব পাৰে যে ৰাষ্ট্ৰসংঘৰ অৰ্থনৈতিক আৰু সামাজিক পৰিষদৰ বৰ্তমান সময়ত সদস্যৰ সংখ্যা কিমান উত্তৰত আহিব ফিফটি ফ'ৰখন চৌৱন্নখন আৰম্ভণি সময়ত ইয়াৰ সদস্যৰ সংখ্যা কিমান আছিল ওঠৰখন আছিল ওঠৰখনৰ পৰা সাতাইছখনলৈ বৃদ্ধি কৰা হৈছিল সেইটো কেতিয়া কৰা হৈছিল এইটো এনেকৈ যদি প্ৰশ্ন কৰে যে ৰাষ্ট্ৰসংঘৰ অৰ্থনৈতিক আৰু সামাজিক পৰিষদৰ সদস্যৰ সংখ্যা ওঠৰৰ পৰা সাতাইছলৈ কেতিয়া বৃদ্ধি কৰা হৈছিল এই হ'ব নাইনটিন ছিক্সটি ফাইভ চনত আকৌ সাতাইছৰ পৰা চৌৱন্নলৈ কেতিয়া বৃদ্ধি কৰা হৈছিল এই হ'ব নাইণ্টিন চেভেণ্টি থ্ৰী চনত ইয়াৰ পিছৰ প্ৰশ্ন হ'ব পাৰে যে ৰাষ্ট্ৰসংঘৰ যিয়ে আন এটা অংগ ন্যাস ৰক্ষী পৰিষদ এই ন্যাসৰক্ষী পৰিষদখন কেই ধৰণৰ সদস্যৰে গঠিত হয় তিনি ধৰণৰ সদস্যৰে গঠিত হয় ইয়াৰ পিছৰ প্ৰশ্ন ৰাষ্ট্ৰসংঘৰ ন্যায়িক অংগটোৰ নাম কি উত্তৰত আহিব আন্তৰ্জাতিক ন্যায়ালয় প্ৰশ্ন হ'ব পাৰে আন্তৰ্জাতিক ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কিমানজন থাকে উত্তৰ হ'ব পোন্ধৰজন প্ৰশ্ন হ'ব পাৰে আন্তৰ্জাতিক ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশসকলৰ কাৰ্যকাল কেইবছৰ উত্তৰ হ'ব ন বছৰ ইয়াৰ পিছত প্ৰশ্ন হ'ব পাৰে আন্তৰ্জাতিক ন্যায়ালয়ৰ অধ্যক্ষজনৰ কাৰ্যকাল কেইবছৰ হয় অধ্যক্ষজনৰ কাৰ্যকাল হয় তিনি বছৰ ইয়াৰ পিছত প্ৰশ্ন হব পাৰে যে ৰাষ্ট্ৰসংঘৰ কোনটো অংগক প্ৰাণ কেন্দ্ৰ বুলি কোৱা হয় ৰাষ্ট্ৰসংঘৰ কোনটো অংগক ৰাষ্ট্ৰসংঘৰ প্ৰাণ কেন্দ্ৰ বুলি কোৱা হয় ই হব সচিবালয় সচিবালয়ৰ প্ৰধানজনক বা মুখ্য ব্যক্তিজনক কি বুলি কোৱা হয় ইয়াৰ উত্তৰ হব সচিব প্ৰধান প্ৰশ্ন হব যে সচিব প্ৰধানজনৰ কাৰ্যকাল কেইবছৰ সচিব প্ৰধানৰ কাৰ্যকাল হৈছে পাঁচ বছৰ প্ৰশ্ন হ'ব পাৰে বৰ্তমান ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানজনৰ নাম কি উত্তৰত আহিব এণ্টনিঅ' গুটেৰাছ প্ৰশ্ন হ'ব পাৰে বৰ্তমানৰ ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানজন কোন দেশৰ ব্যক্তি উত্তৰ হ'ব পৰ্টুগালৰ ব্যক্তি প্ৰশ্ন হ'ব পাৰে ৰাষ্ট্ৰসংঘৰ প্ৰথম সচিব প্ৰধানজনৰ নাম কি উত্তৰ হ'ব ট্ৰাই ভাল্ডান লি তেখেত কোন দেশৰ আছিল তেখেত আছিল নৰৱে আৰু এটা প্ৰশ্ন হ'ব পাৰে যে বৰ্তমানৰ আগৰজন সচিব প্ৰধান কোন আছিল অৰ্থাৎ প্ৰশ্নটো এনেকৈ হ'ব পাৰে যে দুই হাজাৰ ছয় চনৰ পৰা দুই চৰি দুই হাজাৰ সাত চনৰ পৰা দুই হাজাৰ ষোল্ল চনলৈ ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান কোন আছিল ইয়াৰ উত্তৰত আহিব বেনকি মুখেত বৰ্তমানৰ আগৰজন সচিব প্ৰধান আছিল আৰু তেখেত কোন দেশৰ আছিল দক্ষিণ কোৰিয়া গতিকে আজি এইটো ক্লাছত ৰাষ্ট্ৰসংঘৰ যি ছয়টা অংগ আছে ছয়টা অংগৰ মাজত যিমানবোৰ চমু প্ৰশ্ন হ'ব পাৰে প্ৰত্যেকটো চমু প্ৰশ্ন লগতে উত্তৰসমূহ দিয়া হ'ল আশা কৰোঁ প্ৰত্যেকেই বুজি পাইছা আৰু ইয়াৰ পিছত আৰু কিছু চমু প্ৰশ্নৰ উত্তৰ ৰৈ গৈছে সেইখিনি অন্য এটা ভিডিঅ'ৰ মাজেৰে মই আপলোড দিম আৰু এনেকৈ সদায় ক্লাছ টেনৰ সমাজ বিজ্ঞান আৰু এইচ এ ছেকেণ্ড ইয়েৰৰ ইডুকেশ্যন বিষয়ৰ পাঠসমূহ লাভ কৰাৰ বাবে এই চেনেলটো তোমালোক ছাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো প্ৰেছ কৰিবা এইটো ক্লাছৰ যোগেদি যদি কিঞ্চিত পৰিমাণে তুমি উপকৃত হৈছে তেনেহ'লে আমাৰ চেনেলটো লাইক কৰিবা আৰু এই ভিডিঅ'খন শ্বেয়াৰ কৰিবা ধন্যবাদ